ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টোলৈ তোমালোকক স্বাগতম জনাইছোঁ আমি আলোচনা কৰি আছোঁ সপ্তম শ্ৰেণীৰ গণিতৰ অধ্যায় নম্বৰ চাৰি অৰ্থাৎ সৰল সমীকৰণ নামৰ অধ্যায়টিৰ অনুশীলনী ফ'ৰ পইণ্ট টু ইতিমধ্যে আমি ইয়াৰে আগৰ ভিডিঅ'ত এক নম্বৰ কুৱেশ্যনটো আমি আলোচনা কৰিছিলোঁ ইয়াৰ এক নম্বৰ কুৱেশ্যনত থকা আটাইকেইটা সমীকৰণৰ আমি সমাধান কৰিছিলোঁ হয়নে যিসকল ছাত্ৰ ছাত্ৰীয়ে আগৰ ভিডিঅ'টো চোৱা নাই তোমালোকে আগৰ ভিডিঅ'বোৰ চাব পাৰিবা এইটো অনুশীলনীৰ বাবে প্ৰস্তুত কৰা আটাইকেইটা ভিডিঅ'ৰ লিংক আটাইকেইটা ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত দিয়া হ'ব গতিকে ডেছক্ৰিপশ্যন বক্সত থকা লিংকৰ জৰিয়তে তোমালোকে আটাইকেইটা ভিডিঅ' চাব পাৰিবা বাৰু যি কি নহওক আজি আমি আলোচনা কৰিম কুৱেশ্যন নম্বৰ টু কুৱেশ্যন নম্বৰ টুটো কি কৈছে ব'লা চাওঁ আমি চলকটো পৃথক কৰিবলৈ ব্যৱহাৰ কৰিবলগীয়া স্তৰবোৰ লিখা আৰু সমীকৰণটো সমাধান কৰা ইয়াত যে সমীকৰণবিলাক যে আছে আমি সমীকৰণবিলাক সমাধান কৰিম আৰু ইয়াৰ সমানে সমানে স্তৰবোৰ লিখিব গৈছে আমি স্তৰবোৰ লিখি যাম তেন্তে দেৰি নকৰিবলৈ আমি প্ৰথমটো কৰি চাওঁ তোমালোকে বহীত এইদৰে কৰিবা এক নম্বৰটো এক নম্বৰটো সমীকৰণটো আছিলে ফ'ৰ এক্স প্লাছ ফাইভ ইকুৱেল টু ফৰ্টি ফাইভ এতিয়া চাবা ইয়াতে ফ'ৰ এক্সৰ লগত ফাইভ যোগ হৈ আছে আমি প্ৰথমতে এই পাঁচটো আমি নাইকিয়া কৰিম অৰ্থাৎ সমান চিনৰ বা ফালে আমি প্ৰথমতে অকল ফ'ৰ এক্স ৰাখিম পাঁচটো নাইকিয়া কৰিম তেতিয়া আমি এই পাঁচটো নাইকিয়া কৰিবলৈ ইয়াতে প্লাছ ফাইভ আছে আমি মাইনাছ ফাইভ দিম তেতিয়া প্লাছ ইয়াতে ফাইভটো নাইকিয়া হ'ব চাবা এইদৰে কৰিবা ডিচ ইমপ্লাইজ ফ'ৰ এক্স প্লাছ ফাইভ মাইনাছ ফাইভ প্লাছ ফাইভ মাইনাছ ফাইভ অৰ্থাৎ এইটো জিৰ' হৈ যাব ইয়াত ইকুৱেল টু লিখা ইয়াত সমান চিনেমা ফ'ৰফালে ফৰ্টি ফাইভ আছে আমি বাওঁ পক্ষৰ পৰা যিহেতু ফাইভ মাইনাছ কৰিছোঁ আমি সপক্ষৰ পৰাও ফাইভ মাইনাছ কৰিব লাগিব তেতিয়াহে সমতাটো থাকিব হয়নে সমান চিহ্নৰ বা পক্ষ সমান সমান চিহুৰ সপক্ষ এতিয়া বোলা ইয়াত আমি কি লিখিব পাৰিম অকল ফ'ৰ এক্স লিখিম ইয়াতে কাৰণ প্লাছ ফাইভ আৰু মাইনাছ ফাইভ এইটো জিৰ' হৈ যাব গতিকে জিৰ'ৰ লগত ফ'ৰ এক্স যোগ কৰিলে ফ'ৰ এক্সে হ'ব ফ'ৰ এক্স ইকুৱেলটো আমি কিমান পাম এতিয়া পঞ্চল্লিছৰ পৰা পাঁচ বিয়োগ কৰা চল্লিছ হ'ব চল্লিছ এতিয়া ইয়াত যে আমি এই পাঁচটো যে নাইকিয়া কৰিছোঁ এইটো হ'ব প্ৰথম ষ্টৰ তোমালোকে লিখিবা ষ্টৰ ওৱান এইটো হ'ব ষ্টৰ ওৱান ঠিক আছে আৰু এতিয়া আমি এই ফ'ৰ এক্সৰ পৰা এইবাৰ আকৌ আমি ফ'ৰটো নাইকিয়া কৰিম এইটো হ'ব ষ্টৰ টু আমি ফ'ৰটো কিদৰে নাইকিয়া কৰিব পাৰিম এইটোক আমি চাৰিৰে হৰণ দিব লাগিব তেতিয়াহে নাইকিয়া হ'ব চাবা ফ'ৰ এক্স ডিভাইডেড বাই ফ'ৰ তেতিয়া চাৰিৰে চাৰি হৰণ কৰিলে একবাৰ যাব অৰ্থাৎ একৰ লগত এক্স পূৰণ কৰিলে এক্সে হ'ব ফৰ্টি ডিভাইডেড বাই ফ'ৰ কাৰণ সমান চীনৰ বা অপক্ষক যেতিয়া আমি চাৰিৰে হৰণ কৰিছোঁ সমান চিনৰ সুপক্ষকো চাৰিৰে হৰণ কৰিব লাগিব এতিয়া আমি কি লিখিব পাৰিম চাবা চাৰিৰে চাৰি হৰণ কৰিলে একবাৰ যাব অৰ্থাৎ ইয়াত এক থাকিল একৰ লগত এক্স পূৰণ হ'লে এক্সে হ'ব ইকুৱেল টু তোমালোকে জানাই চাৰিৰে চল্লিছো হৰণ কৰিলে কেইবাৰ যায় দহবাৰ যায় অৰ্থাৎ এক্স ইকুৱেল টু টেন গতিকে আমি যে এইটো যে চাৰিটো যে নাইকিয়া কৰিছোঁ নাইকিয়া কৰিবলৈ যে আমি চাৰিৰে হৰণ দিব লগা হৈছে এইটো হ'ল দ্বিতীয় স্তৰ লিখিবা দ্বিতীয় স্তৰ বা স্তৰ টু ষ্টৰ ওৱান ষ্টৰ টু আমি পালোঁ এতিয়া এইটো হ'ল সমাধান এক্স ইকুৱেল টেন এতিয়া বোলা আমি দুই নম্বৰটো কি আছে আমি চাওঁ থাইচ এক্স মাইনাছ ছেভেন ইকুৱেল টু এলেভেন আমি প্ৰথমতে ছেভেনটো নাইকিয়া কৰি লওঁ অৰ্থাৎ আমি প্ৰথম ষ্টৰটো কৰি লওঁ চাবা ইয়াত লিখিলোঁ থাইচ এক্স ইয়াত মাইনাছ ছেভেন আছে গতিকে আমি প্লাছ ছেভেন লিখিলোঁ তেতিয়াহে মাইনাছ ছেভেন আৰু প্লাছ ছেভেন মিলি কি হ'ব জিৰ' হৈ যাব ইকুৱেল টু কি লিখিব পাৰিম এলেভেন মাইনাছ অঁ প্লাছ লিখিব লাগিব ইলেভেন প্লাছ ছেভেন ইয়াত যিহেতু আমি সমান চিনৰ বা ফালে সাত যোগ কৰিছোঁ গতিকে সমান চিনৰ সফালেও আমি সাত যোগ কৰিব লাগিব এতিয়া ইয়াত থাকিল অকল থাইছেক্স কাৰণ মাইনাছ ছেভেন আৰু প্লাছ ছেভেন এই দুটা মিলি জিৰ' হৈ যাব তোমালোকে এইদৰে কৰিবা গতিকে আমি কি পাম থাইছেক্স ইকুৱেল টু এলেভেনৰ লগত ছেভেন যোগ কৰিলে কি হ'ব এঘাৰ আৰু সাত যোগ কৰিলে ওঠৰ ওঠৰ লিখিবা এতিয়া চাবা এইটো হ'ল তোমাৰ ষ্টৰ ওৱান আমি সাতটো নাইকিয়া কৰিবলৈ যিখিনি কৰিলোঁ এইটো হ'ল ষ্টৰ ওৱান এতিয়া চাবা এইবাৰ আমি তিনি তিনিটো নাইকিয়া কৰিবলৈ আমি কি কৰিম থ্ৰী এক্স ইয়াত আছে থ্ৰী এক্স অৰ্থাৎ আমি থ্ৰী এক্সক আমি তিনিৰে হৰণ দিম তেতিয়া সেই তিনিৰে তিনি হৰণ কৰিলে একবাৰ যাব এইটোক যিহেতু তিনিৰে হৰণ দিছোঁ আমি এইটোকো তিনিৰে হৰণ দিম এইটো হ'ল দ্বিতীয় স্তৰ স্তৰটো দি চিম্প্লাইজ আমি কি লিখিব পাৰিম তিনিৰে তিনি হৰণ কৰিলে একবাৰ যাব অৰ্থাৎ অকল এক্স থাকিলে এক্স ইকুৱেল টু কি হ'ব তোমালোকে জানা ওঠৰক তিনি হৰণ কৰিলে ছয় বাজ যাব ছয় তিনি গুণ ওঠৰ হয়নে গতিকে আমি এই স্তৰ দুটা পালোঁ আৰু ইয়াৰ সমানে সমানে সমাধানৰ পালোঁ এক্স ইকুৱেল ছিক্স এতিয়া ব'লা তিনি নম্বৰ টু এইচ এক্স বাই থ্ৰী প্লাছ ফাইভ ইকুৱেল ছেভেন আমি প্ৰথমতে কি কৰিম পাছটো নাইকিয়া কৰি লওঁ প্ৰথম ষ্টৰটো আমি কৰি লওঁ পাঁচটো নাইকিয়া কৰিবলৈ আমি কি কৰিব লাগিব ইয়াত প্লাছ ফাইভ আছে আমি মাইনাছ ফাইভ লিখিব লাগিব গতিকে টুৱাই ছিক্স বাই থ্ৰী প্লাছ ফাইভ ইয়াত আমি এটা মাইনাছ ফাইভ লিখিলোঁ ইয়াত মাইনাছ ফাইভ লিখাৰ লগে লগে আমি ইয়াতো মাইনাছ ফাইভ লিখিলোঁ ছেভেন মাইনাছ ফাইভ ঠিক আছে এইখিনি আগৰ নিচিনা একেই আছে গতিকে এইটো হ'ব ষ্টৰ ওৱান গতিকে আমাৰ বাওঁফালে কি থাকিল টুৱাইচ এক্স বাই থ্ৰী প্লাছ ফাইভ মাইনাছ ফাইভ এইটো জিৰ' হৈ গ'ল ইকুৱেলটো আমি কি লিখিব পাৰোঁ সাতৰ পৰা পাঁচ গ'লে দুই লিখিব পাৰোঁ গতিকে এতিয়া চাবা এতিয়া আমি কি নাইকিয়া কৰিম ইয়াত যে আছে এই তিনিটো এই তিনিটো আমি নাইকিয়া কৰিম এই তিনিটো নাইকিয়া কৰিবলৈ আমি কি কৰিব লাগিব তিনি পূৰণ দিব লাগিব এইপিনেও তিনি পূৰণ দিব লাগিব এইপিনেও তিনি পূৰণ দিব লাগিব চাবা ইয়াত লিখিম টুৱেচ এক্স বাই থ্ৰী ইন টু থ্ৰী হ'বনে তিনিৰে তিনিক হলন কৰিলে কেইবাজ যাব এতিয়া এক বাজ যাব অৰ্থাৎ অকল টুৱেচ এক্স থাকিব ইকুৱেল টু এইপিনে যিহেতু তিনি পূৰণ দিছোঁ এইপিনেও তিনি পূৰণ দিয়া হ'ল এইটো হ'ল ষ্টৰ টু এতিয়া তিনিৰে তিনি কাটিলে কেইবাৰ যাব একবাৰ যাব তোমালোকে এনেকৈ কাটিও দিব পাৰা তিনিৰে তিনি কাটিলে একবাৰ যাব অৰ্থাৎ তিনি তিনি এক গুণ তিনি হয়নে এতিয়া ইয়াত টুৱেচ এক্সৰ লগত এক পূৰণ কৰিলে কি হ'ব টুৱেচ এক্স থাকিব ইয়াতে এপিল থাকিল টুৱেচ এক্স ইকুৱেল টু কি পাম আমি ছিক্স পাম হ'ল এতিয়া আমি এই টুটো নাইকিয়া কৰিম অৰ্থাৎ অকল এক্স ৰাখিম এই টুটো নাইকিয়া কৰিবলৈ আমি কি কৰিব লাগিব এই দুইটো নাইকিয়া কৰিবলৈ দুইৰে হৰণ দিব লাগিব ইয়াত লিখিবা ডি চিম্প্লাইজ টুৱাইচ এক্স বাই টু অৰ্থাৎ আমি দুইৰে হৰণ দিলোঁ ইকুৱেল টু ইয়াতো লিখিবা ছিক্স বাই টু এইপিনে যিহেতু দুইৰে হৰণ কৰিছোঁ এইপিনে দুইৰে হৰণ কৰিব লাগিব এইটো হ'ল ষ্টৰ থ্ৰী ইয়াত ষ্টৰ কিমানটা হ'ল তিনিটা হৈ গ'ল ষ্টৰ থ্ৰী এতিয়া এই দুইৰে দুই কাটিলে এক বাজ যাব অৰ্থাৎ ইয়াত থাকিল অকল এক্স ইকুৱেল টু এট কিমান থাকিল দুইৰে ছয় কাটিলে তিনি অৰ্থাৎ দুই তিনি গুণ ছয় গতিকে আমি কি পালোঁ এক্স ইকুৱেল টু থ্ৰী সমাধান পালোঁ গতিকে এট ষ্টৰ পালোঁ তিনিটা আৰু এক্স ইকুৱেল কিমান পালোঁ থ্ৰী পালোঁ এতিয়া বোলা চাৰি নম্বৰ গণিতটো কি আছে আমি চাওঁ ফ'ৰ ৱাই বাই থ্ৰী মাইনাছ ছেভেন ইকুৱেল টু ফাইভ এইটো আমি কিদৰে কৰিম চাবা প্ৰথমতে আমি ছেভেনটো নাইকিয়া কৰি লওঁ আগৰ নিচিনা একেই আছে ফ'ৰ ৱাই বাই থ্ৰী মাইনাছ ছেভেন আমি লিখিলোঁ এইপিনে আকৌ প্লাছ চেভেন এইপিনে যিহেতু প্লাছ ছেভেন লিখিলোঁ এইপিনেও প্লাছ ছেভেন লিখিব লাগিব তেতিয়াহে সমতা থাকিব গতিকে এইটো কি হ'ব ষ্টৰ ওৱান ইয়াত আমি কি লিখিব পাৰিম ফ'ৰ ৱাই বাই থ্ৰী এইটোতো জিৰ' হৈ গ'ল ইকুৱেল পাঁচ আৰু সাত যোগ কৰিলে কি হ'ব বাৰ এতিয়া আমি কি কৰিম চাবা ইয়াত ফ'ৰ ৱাই বাই থ্ৰী হৈ আছে আমি এতিয়া তিনিটো নাইকিয়া কৰিম তিনিটো নাইকিয়া কৰিলে কি কৰিব লাগিব ইয়াতে তিনিৰে পূৰণ দিব লাগিব আৰু এইটোকো তিনিৰে পূৰণ দিম চাবা ফ'ৰ ৱাই বাই থ্ৰী এইপিনে আমি তিনি এটা পূৰণ দিলোঁ এইপিনে যিহেতু তিনি পুৰাণ দিছোঁ এইপিনেও তিনি পুৰাণ দিব লাগিব গতিকে আমি তিনিটো নাইকিয়া নাইকিয়া কৰিবৰ কাৰণে আমি এই এইখিনি কৰিলোঁ এইটো হ'ব ষ্টৰ টু ষ্টৰ ওৱান গ'ল ষ্টৰ টু গ'ল চাবা এইখিনি তোমালোকে এতিয়া কৰি লোৱা তিনিৰে তিনি হৰণ কৰিলে একবাৰ যায় গতিকে থাকিল ফ'ৰ ৱাই বাৰ তিনি গুণ ছয়ত্ৰিছ এইখিনিলৈকে নিশ্চয় বুজি পাইছা এতিয়া আমি কি কৰিম ৱাইৰ পৰা আকৌ চাৰিটো নাইকিয়া কৰিম চাৰিটো নাইকিয়া কৰিলে কি কৰিব লাগিব ফ'ৰ ৱাইক চাৰিৰে হৰণ দিব লাগিব তেতিয়াহে চাৰিটো নাইকিয়া হ'ব সমান চিহ্নৰ বাওঁফালে যিহেতু আমি চাৰিৰে হৰণ দিছোঁ সমান চিহ্নৰ সুফালেও আমি চাৰিৰে হৰণ দিম গতিকে এইটো কি হ'ব স্তৰ থ্ৰী এতিয়া ৱাই ইকুৱেলটো কিমান হ'ল খন চাৰিৰে চাৰি হৰণ কৰিলে এক বাজ যাব এক থাকিলে অকল ৱাই থাকিলে ৱাই ইকুৱেলটো চাৰিৰে ছয়ত্ৰিছো হৰণ কৰা ন বাজ যাব খন চাৰি ন গুণ ছয়ত্ৰিছ গতিকে আমি ষ্টৰ পালোঁ তিনিটা আৰু ৱাই ইকুৱেল কিমান পালোঁ নাইন এয়া আনচাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল আশা কৰিছোঁ তোমালোকে দুই নম্বৰ কুৱেশ্যনত থকা আটাইকেইটা সমাধান তোমালোকে ভালদৰে বুজি পাইছা যিসকল ছাত্ৰ ছাত্ৰীয়ে আজিৰ এই ভিডিঅ'টো নতুনকৈ চাইছা তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবা যাতে আগলৈও এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থাকা এতিয়া ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ আমি পৰৱৰ্তী ভিডিঅ'ত তিনি নম্বৰ কুৱেশ্যনৰ পৰা আৰম্ভ কৰিম